নবগঠিত যে বরিয়া মণ্ডল আছে, সেই বরিয়া মণ্ডল অন্তর্গত এফসিতে রাজ্য উন্নয়নের কার্যালয়ত এখন রাজহুৱা সভা অনুষ্ঠিত করা হয়েছে। অকল 26 তারিখে যে নির্বাচন হবো, এই নির্বাচন দরং ওদালগুড়ি সন্মানীয় প্রার্থী দিলীপ শইকীয়া ডাঙরিয়া মোদী ডাঙরিয়া তৃতীয় কারণে প্রধানমন্ত্রী পদে অধিষ্ঠিত করার কারণে এই নির্বাচনী প্রচার সভা ইয়াত অনুষ্ঠিত করা হয়েছে। আজি কেইবাখনো প্রায় 10-12খন সভা আমার আছে। ইয়ার পিছন আমার বিশ্বনাথত আছে, হালিমত আছে, মজুরবান্ডীত আছে, জয়ন্তীপুরত আছে, কেবা ঠাইতে আমি সভা রাখিছো, যদি আমার প্রচার তুঙ্গত আছে। আর বিজেডিবিহীন এই নির্বাচন, অন্য পার্টির কোনো সভা সমিতি নাই, কেবল আমার সভা সমিতি আছে, আমার তাতে জনতা আহিছে। বিষয়বীয়া সাংসদ, বিধায়ক, মন্ত্রী সমন্বিত হয়ে সকলে প্রচার অভিযান তীব্রতর করে দিয়েছে। প্রথম ফেজর যেহেতু খুব ভাল হয়েছে, দ্বিতীয় ফেজও নিশ্চিতভাবে ভালো হওয়া, তৃতীয় ফেজও ভালো ইমান ডাঙর একটা, কিন্তু আমার দলের মার্গদর্শক নহয় নহয়, আগ্রামা মহিলাদি লটো ঠিক করে রাখক, সেইদিনাখনে মই এওঁ জইন কৰি চন্দন ব্ৰহ্ম জইন কৰিছিলোঁ, তেওঁ একদম মেইন আছিল। আৰু কিমানজনী ঠাই দাঙি আছে এম চি এল এ বিজেপিত যোগদান কৰাৰ কাৰণে, আগতে দলটো ঠিক কৰি ৰাখিব দিয়ক আগ্ৰামা, তাৰপিছত তেওঁ ভৱিষ্যতবাণী কৰিব বেলেগ দলত। আগ্ৰামা মহিলাৰে যিহেতু শাসক দলৰ লগত সম্পৰ্ক এটা স্বভাৱ তেখেতসকলৰ লগত, গতিকে আপোনালোকৰ ইংগিত পেলাই তেখেতসকলে আহিব দলৰ লগত নাই, আমি ক্লিয়াৰ কৰি দিছোঁ। আগ্ৰামা মহিলাৰ এন ডি এত নাই, বিজেপি মৰ্চাত নাই, তেওঁ চৰকাৰ পূৰত আছিলে, হাউচতে চৰকাৰী পক্ষৰ মানে সুবিধা লোৱাৰ কাৰণে চৰকাৰক ছাপোৰ্ট দি আছে। কিন্তু আপোনালোকে সেউজ সংকট দিলে আহিব নেকি? সেউজ সংকট, ৰেড সংকটৰ কোনো প্ৰয়োজন নাই। আমাৰ সুন্দৰ মৰ্চা চলি আছে, ইউ পি পি এল সংগঠনৰ কাজত আমি প্ৰাৰ্থিত্ব এৰি দিছোঁ, আৰু ইউ পি পি এলে আমাক ওদালগুৰিত এৰি দিছে। নিশ্চিতভাৱে অসম গণ পৰিষদ ইউ পি পি এল ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰতাৰ পাশত আবদ্ধ হৈ আমি 14খন তাই আটাইকেইটা দলে অৱতীৰ্ণ হৈছে, আৰু সেইখিনিতে নিৰ্বাচন অৱতীৰ্ণ হৈছে। যিদৰে দেশখনক আগুৱাই লৈ গৈছে, আৰু অসমতো মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু তেখেতৰ চৰকাৰখনে যিদৰে কাম কাজ কৰিছে, সেইখিনি ৰাইজ আজি সন্তুষ্ট আছে। ৰাইজ ইন্দন ভাঙি ওলাইছে, প্ৰতিখন নিৰ্বাচনী সভাত ক'তো আমাৰ সেনেঙা উপস্থিত, হাজাৰ হাজাৰ জনতা ওলাইছে, আৰু ই ইমান দিছে দ্বিতীয়বাৰ মানে ইয়াৰ মাজতো অখিল গগৈ যোৱাকালি তেখেতে আহ্বান জনাইছে যে বৰাক উপত্যকাৰ পৰাই বিজেপিক মানে উৎখাত কৰিবলৈ আহ্বান জনাইছে, আৰু তাত তেখেতে কৈছে যে বিজেপিৰ সৰু ভাই মানে ইউ এ পি এফ মানে অখিল গগৈ নিজে উৎখাত হৈছে শিৱসাগৰৰ পৰা, আগতে তেওঁৰ ভেটিক মজবুত কৰি ৰাখক, বৰাক বুলিব বিজেপিৰ পিছতো তেওঁ খেদিব পাৰিব, নিজে উৎখাত হৈছে, তাক প্ৰত্যাখ্যান কৰিছে, ভৰি তলৰ মাজি নোহোৱা নেতা এইবিলাক, এইবিলাক শুনি দিয়কচোন দিয়ে ছোট ভাই বুলি বিজেপি কাৰ লগত এলায়েন্স কৰিছিলে সুধিবচোন, তাৰ লগত এলায়েন্স কৰি তেওঁলোকে এই কৰিছিলে, তেওঁলোকৰ সাংসদ নিৰ্বাচিত কৰিছিলে সুধিবচোন, মই নকলোঁ যে কাৰ নাম নকয়।